আৰু ৰাতিপুৱাৰ পৰা মই এইবোৰ লিখা মেলা কৰি আছিলোঁ। আপোনালোকে জানেই মোৰ ডেইলি ৰুটিন 12টা চাৰে 12টা বজালৈকে, পিছে আজি 1টা বজালৈকে মোৰ ৰুটিন থাকিলে দেই। আৰু এতিয়া মই যাওঁ, আজি পিছে ৰাতিপুৱা কাম চাম কৰি ল'লোঁ মই, এতিয়া ভাত বনাওঁগৈ আৰু বেলফে লৈ আনিছে যাতে চ' তাৰ আচাৰ ভৰাম, সেইটো কাৰণে বইল কৰিছোঁ। মই আচাৰৰ যোনটো ৰেচিপি হয় সেইটো বেলেগ এটা ভিডিঅ'ই কৰিম, সেইটো কাৰণে ব্লগত মানে নিদিওঁ আৰু, অকণ অকণ দেখাম বাৰু। আৰু এয়া চাহ খাবলৈ যাতে কিবা আনি দিছে, চাহ অকণ বনাওঁ খাই দিওঁ, তাৰপিছত ভাত বনাওঁ, তাৰপিছত কি কৰি দেখাই দিম বাৰু। হে এভৰিৱান, আছালাম আলাইকুম। নাছিন ব্লগছৰ আন এটি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, মোৰ পিছে ভাল, আল্লাহে কৰত আপোনালোকৰ দুৱাত। ৱেলকাম জনাবলৈ টাইম পোৱা নাছিলোঁ, এতিয়াই দিছোঁ ৱেলকামটো জনাইছোঁ আৰু। আৰু এয়া দেখিছেনে, দুপৰীয়াৰ কামত লাগি আছোঁ পূৰা, মফিদা দিদি আৰু মই পুৰা বনোৱা মেলা কৰি আছোঁ। আজি আপোনালোকৰ লগত এটা টেষ্টি আৰু মোৰ খুব ভাল লগা ৰেচিপি শ্বেয়াৰ কৰিম, ঠিক আছে? এতিয়া মই কৰি আছোঁ জলফাই বইল কৰি আছোঁ মানে আচাৰৰ কাৰণে, সেইটো মই এটা বেলেগ এক্সট্ৰাকৈ ভিডিঅ' দিম বাৰু, এইটো ব্লগত দি দিয়া নাই কাৰণ অকণমান দীঘলীয়া প্ৰচেছ হয় আৰু সদায় আধা খৰীয়াকৈ দিবলৈ দিগদাৰ। তাৰপিছত আবা আহিছে কিবা এটা বিচাৰি, তেওঁ গেছে ধৰিছে অলপ মানে, চ' আমাৰ গছতে আমলখি আছে, আমলখি খালে বাহিনীও ভাল হৈ যাব, অকণমান গেছ ফৰ্ম কৰিছে, সেয়া আমলখি খাইছে আৰু মই এইবোৰ লাগি আছোঁ আচাৰৰ কামত। মই ফিলেটি চাফা কৰি আছে আৰু এতিয়া ৰেচিপিটো বনাওঁ আপোনালোকক মই দিম, আপোনালোকে চাব আৰু কোনে কোনে ভাল পায় মোক ক'ব। সেইটো বনোৱাৰ আগতে মই ভাজি পাতি লৈছোঁ, আলু ভাজি, আলু আৰু ঢেকীয়া শাক ভাজিছোঁ, এফালে ভাত পাতি থৈছোঁ, দালি হৈ গ'ল। আৰু এতিয়া ব'লক তেনেহ'লে আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰোঁ। ৰেচিপিটো হৈছে কাচকল আৰু আলু দি মই আজি পকৰি বনাম, পকৰি কৰা কিছুমানে বৰা বুলিও কয়। চ' সেয়া মই এতিয়া কাচকল এটা আৰু আলু এটা বইল কৰি ল'লোঁ, পানীখিনি টুকি অকণমান ঠাণ্ডা হ'ল এতিয়া। এতিয়া এনেকুৱাতে মই যি যি মছলা দিব লাগে, হালধি, নিমখ, জলকীয়া গুড়ি আৰু অকণমান পিঁয়াজ দি দিছোঁ। আদা নহৰু পেষ্ট অকণ হ'লে ভাল হয় কিন্তু মোৰ ওচৰত নাছিলে, সেইটো কাৰণে মই নিদিলোঁ। আৰু লগতে মই দিছোঁ কাছুৰী মেথি অকণমান আৰু অকণমান চেনি নামমাত্ৰা। চ' এইখিনি দি মই ভালকৈ এতিয়া মিক্স কৰি লৈছোঁ, খুব ভালকৈ মিক্স কৰিব লাগিব, তেতিয়া মানে খাবলৈ কাৰণে ভাল হয় আৰু বস্তুটো মানে শ্বেপ লয়। এতিয়া দেখিছেনে, মই হাতেৰে পুৰা ফেনেকি মিক্স কৰি দিছোঁ আৰু যেতিয়া ভালদৰে মিক্স কৰি হৈ যাব তেতিয়া যিকোনো শ্বেপত আলু চাপৰ নিচিনাকৈও শ্বেপ দিব পাৰে, নাইবা ৰাউণ্ড শ্বেপো কৰিব পাৰে, দীঘলীয়া শ্বেপো কৰিব পাৰে। মই পিছে ৰাউণ্ড শ্বেপ কৰিম মানে আগৰ পৰাই সেইটো শ্বেপতে বনাওঁ, চ' সেনেকৈয়ে কৰিম। তাৰপিছত এইটো অকণমান ডাঙৰ যেন লাগিলে, সেইটো কাৰণে আকৌ অলপ মানে সৰু কৰিব লাগিব বুলি ভাবিছোঁ আৰু, অকণমান সৰু সৰু কৰি ল'ম তেতিয়া ভাল লাগে। বহুত বেছি ডাঙৰকৈ হ'লেও বস্তু কিছুমান খাই কেতিয়াবা ভাল নালাগে, চাবচোন, সৰুকৈহে অলপ বেছিকৈ ভাল লাগে মানে খাই। চ' সেইটো কাৰণে চাইজটো মই ইয়াতকৈ অকণমান সৰু কৰিম যাতে মানে ভাল লাগে। আৰু লগতে ভাজিখিনি নমাই ল'লোঁ কাৰণ সেইখন কেৰাহীতে মই এইকেইটা ভাজিম মানে। আৰু এতিয়া মই এইখিনি চাইজ কৰি যাম যিটো যিমানটো চাইজ মোক লাগে, কিন্তু এইটো একেবাৰে সৰু সৰুকৈও বনাব পাৰে, চাহৰ লগত খাবলৈ গধূলি সময়ত, তেতিয়াও বিৰাটেই বেছি ভাল লাগে। এই এনেকৈ গোল গোল কৰি মই চব চেপেটা চেপেটা কৰি লৈছোঁ, তে দেখিব ভাল লাগে আৰু খাবলৈও খুব ভাল হয়। দেখিছেনে এইকেইটা মোৰ হৈ গ'ল ধুনীয়াকৈ লাড্ডু কৰি। এতিয়া তেল পূৰা গৰম কৰিছোঁ আৰু গৰম তেলত মই ধুনীয়াকৈ এইকেইটা ফ্ৰাই কৰিম। খালি গেছটো অকণমান কমাই থ'ম কাৰণ নহ'লে জ্বলি যোৱাৰ চান্সেছ থাকে, আৰু কমাই ভাজিলে মানে ধুনীয়া হৈ থাকে আৰু মানে ধুনীয়াকৈ ভাজ খাই থাকে। চ' এনেকৈ এটা এটাকৈ মই ভাজি ল'ম। আৰু এয়া দেখিছেনে, এইকেইটা ভাজি হৈ গৈছে, দেখিবলৈ খুব ধুনীয়া লাগে আৰু খাবলৈ বিৰাটেই টেষ্টি। আৰু আলহী আহিলেও আপোনালোকে চাহৰ লগতো দিব পাৰে, খুব ভাল লাগে লাগে। আৰু জেদ আহি মানে আগেই আহিলে, আহি ভাত মানে খাবলৈ লৈছোঁ। কি বনাইছে, ইমান টেষ্টি খানাটো বনাইছে, দাইল সেয়া
মই কাটিও নে ভাত খাব লাগিব বুলি গোটা আনিছো হল মই খাওঁ চুম্বকৰ নিচিনাকে ফোন কৰিলে ৰানীয়ে আহি আহিলো বোলে ইয়াত আছো মই টিউচন তিতাই কৰি আছো তাৰপিছত টিউচন শেষ কৰি এতিয়া আহিলো আজি গৰম কুৰ্তা পিন্ধি আহিছো কাৰণ ঠাণ্ডা পৰা বাহিৰ আৰু চিকিক লৈ আহিছো চিকিয়ে মই আজি পুৰা চেম চেম হৈ আছো আমাৰ Silhouettes of you are like a taunt Never really know just what you want With you I don't ever feel calm I can feel the sweat inside my palms Play with me like cats and a string You don't understand the pain it brings You don't ever wanna give me wings You don't ever wanna set me free You know I'm addicted to you And it's twisted, you've been gifted with the evil voodoo Got me coming back for more, even when I've been screwed Dolls তো আমাৰ ঘৰৰ পৰা আহিলোঁ ভাত পানী খাই আৰু এয়া আমি লৈ আনিছোঁ খাবলৈ বগৰি কৰি আৰু কালি যে খাইছিলোঁ সেইটো তাৰপিছত ভাবিছোঁ ব্লগটো শেষ কৰি দিওঁ এতিয়া মই এটা কাম কৰোঁগৈ বাৰু মই কাটিবলৈ আছে মানে হেৰি জলফাই বইল কৰি থৈছিলোঁ যে এতিয়া কাটি নিমখ চৰি হালধি সানি কাইলৈ আকৌ দিব লাগিব ৰ'দত সেইটো কৰি আৰু শুই থাকিম চ' আজি ব্লগটো এতিয়া শেষ কৰি দিওঁ যদি আপোনালোকে চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব নাছিন ব্লগছ আজিলৈ বাই বাই টেক কেয়াৰ লাভ ইউ অল